Hello everyone, welcome back to eKuhipath. In this video, we are going to talk about tropical cyclones. Tropical cyclone হয়নো কি কেনে ধৰণৰ questions বিলাক আমি ইয়াতে দেখিবলৈ পাওঁ examত আৰু লগতে আপোনালোকে যদিও টেকনিক্যাল ব্যাকগ্ৰাউণ্ডৰ নহয় তথাপিও ভয় নকৰিব ইয়াতে আমি examত যেনে ধৰণে questions বিলাক আহে সেইখিনি আজি অকল ডিসকাস কৰিম আৰু লগতে অলপমান টেকনিক্যালিও চাম ফৰ্মেশন কেনেকুৱা হয় সাইক্লোজেনেসিস কেনেকুৱা হয় ওকে So formation কেনেকুৱা হয় আমাৰ যেনেকুৱা নাগাৰ্জুনাই অলৰেডি ফিগাৰ আউট কৰি লৈছিলে বহুত আগতে that cyclone কেনেকৈ জেনাৰেট হয় সেই হিচাপে তেখেতে নিজৰ ভৰিৰ পৰাও cyclone generate কৰিছিলে right so yes we will be talking about that as well tropical cyclones is our today's topic so without any further delay let's start today's topic tropical cyclones so tropical cyclones hoy no ki hetu jodi ami sao tetia hole we every one of us knows that amar etu jitu picture ase picture to eta tropical cyclone or picture hoy right আৰু এই পিকচাৰটো যদি আমি চাও ইয়াৰ মাজতে কি আছে এটা ফুলকে এটা জায়গা এটা আছে যেটো এটা এম্পটি স্পেস টাইপ থাকে which is also known as eye okay চকু বুলি কোৱা যায় ঠিক আছে এই চকুখিনিৰ সাইডে সাইডে যিখিনি আমি চাইছো এইবিলাক সব আমাৰ bands of cloud okay ডাৱৰৰ এইবিলাক কি হয় bands cloud bands হয় ইয়াৰ পৰা বহুতখিনি বাৰিষা হয় so ultimately যদি আমি চাও tropical cyclone এটা weather phenomena হয় ঠিক আছে এটো এটা weather phenomena হয় which is often accompanied with high velocity winds ঠিক আছে লগতে বহুতখিনি বাৰিষা আহিব rainfall thunderstorm and lightning ইত্যাদিও হ'বলে পাৰে so tropical cyclone so cyclone is a weather phenomena that is for sure and tropical word to আমি কেতিয়া ইউজ কৰো যেতিয়া নেকি within the tropics এটা phenomena হয় তেতিয়া আমি tropical বুলি কওঁ phenomena টো for example যদি আমি চাও তেতিয়া হলে ইয়াতে আপোনালোকে পিকচাৰটো চাব পাৰিছে এই পিকচাৰটো we know that we have two of our tropical lines tropic of cancer আৰু tropic of capricorn right so tropic of cancer আৰু capricorn ৰ মাজত যিখিনি এৰিয়া আছে সেইখিনিক আমি কি বুলি কওঁ tropical areas tropical regions বুলি আজি আমি কওঁ right so tropical cyclones হয় নকি so তাতে যিখিনি আমাৰ speed আছে of the wind that is approximately but on an average 120 km/h মাজত যেটো জায়গা আছে which is also known as the eye তাতে এটা low pressure area হয় okay which is usually calm হয় আৰু এটা clear center হয় বুলি কোৱা হৈছে the tropical cyclone আমি গম পালো within the tropic of capricorn and cancer হয় but এটো কথা নহয় that সেই লাইনটোৰ পৰা ইহতে beyond that line cross নকৰে তেনেকুৱা একো কথা নাই ইহতে 13 ডিগ্ৰী নৰ্থৰ লৈকে যাব পাৰে but 30 ডিগ্ৰী সাউথ ল্যাটিটিউডৰ লৈকেও আমি এই tropical cyclones phenomena টো দেখা পাওঁ now tropical cyclone or size কিমান size হ'ব পাৰে okay কিমান টা diameter হিচাপে যদি আমি চাও তেতিয়া হলে approximately 500 to 1000 kilometer 500 to 1000 kilometer তাৰ diameter হ'বলে পাৰে বুলি কোৱা গৈছে আৰু height হিচাপে okay vertically যদি আমি চাও height বা altitude হিচাপে যদি আমি চাও তেতিয়া হলে approximately যদি আমি চাও 15 কিলোমিটাৰ লৈকেও যাব পাৰে বুলি কোৱা গৈছে okay মই এটা পিকচাৰ আপোনালোকক দেখাই আছো এই পিকচাৰটো যদি আপোনালোকে চাই অলপ ভালকে বুজি পাব I suppose so আগতে আমি জানি লও আহক ইয়াতে এই পিকচাৰটো দেখিছে আপোনালোকে so ইয়াতে যদি আমি চাও তেতিয়া হলে approximately 12 কিলোমিটাৰ 10 কিলোমিটাৰ বা 15 কিলোমিটাৰ হাইটৰ লৈকে আমাৰ ট্ৰপিক্যাল সাইক্লোনটো ৰাইজ হ'বলে পাৰে ঠিক আছে আৰু আমি জানো that এই গুটেখিনি এৰিয়া যেটো হয় এই এৰিয়াটোক আমি কি বুলি কওঁ আমি ট্ৰোপোস্ফিয়াৰ বুলি কওঁ right we call this area troposphere so troposphere is that region of our atmosphere যেটো নেকি 15 to 80 কিলোমিটাৰ হাইটৰ লৈকে পোৱা যায় ঠিক আছে আৰু এই troposphere is that region যত নেকি আমাৰ usual weather phenomena বিলাক হয় like আমাৰ cyclones হৈ গ'ল for example আমাৰ cloud formations বিলাক যিখিনি আছে আমাৰ weather বোলা বস্তুটো mainly regulate হয় আমাৰ এই troposphere region ঠিক আছে so yes cyclones or যদি height আছে height to আমি কিমান কলো 10 to 12 to 15 kilometers লৈকে height থাকিবলে পাৰে আৰু diameter হিচাপে যদি আমি চাও তেতিয়া হলে 1000 কিলোমিটাৰ লৈকে ইমান বহল হৈ যাবলে পাৰে so yes tropical cyclones can be very very massive in nature আৰু characteristics ৰ কথা যদি আমি চাও তেতিয়া হলে these are also ইয়াতৰ যেটো সাইক্লোনৰ যেটো ফেনোমেনা আছে সেই ফেনোমেনাটো কিবা এনি ধৰণৰ ফেনোমেনা তো হবৰ কাৰণে এনাৰ্জি লাগে ৰাইট এনাৰ্জি উইদাউট এনাৰ্জি একো ধৰণৰ এক্টিভিটি নহয় নাও এনাৰ্জি যদি আমি চাও ট্ৰপিক্যাল সাইক্লোনৰ মেইন এনাৰ্জি সোৰ্সটো কি হয় that is moisture so moisture is the main source for the tropical cyclones apart from other factors as well ঠিক আছে so আমি চেষ্টা কৰিছো আপোনালোকৰ কাৰণে bilingual কৰিবৰ কাৰণে so যিখিনি ইয়াতে কন্টেন্ট খিনি আছে গুটেখিনি অসমীয়াটো আছে আপোনালোকে যদি Assamese বেছি প্ৰিফাৰ কৰে তেতিয়া হলে আপোনালোকে Assamese slides খিনি চাবলে পাৰে
The tropical cyclone যদি আমি চাও কেতিয়া হয় এই কনসেপ্টটো কেতিয়া হয় হেতু যদি আমি চাও তেতিয়া হলে যেতিয়া নেকি গৰমৰ পৰা ঠাণ্ডা বা ঠাণ্ডাৰ পৰা গৰম হবলৈ গৈছে সেই ট্ৰানজিশন যেটো পিৰিয়ড আছে সেই ট্ৰানজিশন পিৰিয়ডতে আমাৰ সাইক্লোনস জেনাৰেট হোৱা চান্সেস আটাইতকৈ বেছি হয় ঠিক আছে ফৰ এক্সাম্পল প্ৰি মনসুন বা পোষ্ট মনসুন সেইখিনি সময়ত যদি আমি চাও তেতিয়া হলে যথেষ্টখিনি সাইক্লোনিক এক্টিভিটিজ বিলাক আমি দেখা পাওঁ now এই সাইক্লোন যিখিনি আছে সেই সাইক্লোনস বিলাক ফৰ এটা ডাইৰেকশন এটা আছে ফৰ এক্সাম্পল এই পিকচাৰটো যদি আমি চাও তেতিয়া হলে ইয়াতে উইন্ডস বিলাক এই হিচাপে গৈ আছে ৰাইট সো দিস ইজ what ডাইৰেকশন আমি ক'ব পাৰো that এটো আমাৰ ক্লকৱাইজ ডাইৰেকশনটো নহয় দিস ইজ এন্টি ক্লকৱাইজ ডাইৰেকশন ওকে সো এই আমি আমাৰ ৰুলস এটা আছে বা আমাৰ যেনেকৈ আমি দেখা পাওঁ about the cyclone সো সাইক্লোন বিলাকে ক্লকৱাইজ ডাইৰেকশনত rotate কৰে বা সার্কুলেট কৰে in the southern hemisphere okay কিন্তু আমি ক'ত আছো in the northern hemisphere so আমি ইকুৱেটৰৰ ওপৰৰ যিখিনি এৰিয়া আছে নৰ্দাৰ্ণ হেমিস্ফিয়াৰ তাতে আমি আছো আৰু ইয়াতে যদি আমি চাও ইয়াতে যেনে ধৰণৰ আমাৰ সাইক্লোনিক এক্টিভিটিজ বিলাক হয় দোজ আৰ অলৱেজ এন্টি ক্লকৱাইজ ইন ডাইৰেকশন ঠিক আছে সো এইটো এটা প্ৰিলিমছ ফ্যাক্ট হয় বুলি ধৰিব পাৰে এগেইন ভেৰি ভেৰি ইম্পৰ্টেন্ট না সাইক্লোনস বিলাক যদি আমি চাও আমি আমাৰ এইখিনি জায়গাতে সাইক্লোন বুলি কওঁ বাট বেলেগ বেলেগ জায়গাত বেলেগ বেলেগ নাম আছে ফৰ এক্সাম্পল টাইফুন then again hurricane then willy willy and tornado টর্নেডো যদি আমি চাও তেতিয়া হলে পার্টিকুলারলি আমাৰ সাউথ আমেৰিকাৰ জায়গা হেখিনি জায়গাত আমাৰ দেখা পোৱা যায় ঠিক আছে টাইফুন বুলি ক'লে ইন দা ওয়েস্টার্ন প্যাসিফিক ওশেন পার্টিকুলারলি হেখিনি জায়গাত আমাৰ টাইফুন বুলি কোৱা হয় okay then again যদি আমি চাও ইন দা আটলান্টিক ওশেন বেসিক্যালি হারিকেন বুলি কোৱা যায় but also in the east pacific ocean ইফালে হয়তো হারিকেন বুলি কোৱা যায় আৰু willy willy বুলি কোৱা যায় in the western side of our Australia okay so western parts of Australia তাতে আমাৰ willy willy বুলি কোৱা যায় and Indian Ocean হওক Bay of Bengal হওক Arabian Sea হওক এইখিনি জায়গাত আমি কি বুলি কওঁ আপোনালোকে নিশ্চয় জানে সাইক্লোন okay so tropical cyclones so tropical cyclones or characteristics ৰ কথা আৰু জানো আহক now আমাৰ এটা বডি এটা আছে এটা অৰ্গানাইজেচন এটা আছে which is our IMD Indian Meteorological Department যেটো আছে this is very very important ইয়াৰ পৰা কোৱেশ্চনছ আহি থাকে now হিয়তে কি কৰিছে সাইক্লোনছ বিলাকৰ যেটো স্পিড আছে উইণ্ডৰ যেটো স্পিড আছে সেই স্পিডক বেসিস কৰি প্লাই হিয়তে কিছুমান ক্লাসিফিকেশন বা ক্যাটাগৰিজ কৰিছে লাইক ফৰ এক্সাম্পল ডিপ্ৰেছন ডিপ ডিপ্ৰেছন সাইক্লোনিক ষ্টৰ্ম সিভিয়াৰ সাইক্লোনিক ষ্টৰ্ম এটসেট্ৰা এটসেট্ৰা and super cyclonic storm which is very very important okay now depression বুলি ক'লে when the speed of the wind is 31 to 49 kilometer per hour the super cyclonic storm বুলি ক'লে more than 222 kilometer per hour এইটো বহুতে বেছি destructive হয় so right side আপোনালোকে ইমেজ এটা দেখা পাইছে ইয়াতে কিছুমান লিখা আছে লাইক মকা ফেনি আমফান এইবিলাকৰ কথা আপোনালোকে নিশ্চয় শুনিছে so ইহঁতৰ স্পিড খিনিও দিয়া আছে আৰু লগতে এটা ল্যান্ডফল সাইট মানে কোনখিনি ল্যান্ডত গৈ পেলাই কোনটো কন্টিনেন্টাল ল্যান্ডত গৈ পেলাই হিয়তে গৈ পেলাই ল্যান্ডফল কৰিছে সেইখিনি জায়গা কিনো নাম দিয়া আছে নাও ফানি ফৰ এক্সাম্পল বা আমফান আমি নিশ্চয় গম পাওঁ আমাৰ ইণ্ডিয়াৰ আমাৰ নিউজত আপোনালোকে নিশ্চয় শুনিছে ৰাইট সো ইয়াৰ ল্যান্ডফল সাইট কি হয় ইণ্ডিয়া so these are again some of the factual things that you should know okay মুখস্থ কৰিবলৈ চেষ্টা কৰিম now he IMD দৰে আৰু কেটামান আমাৰ RSMCs আছে now these are particularly responsible for monitoring okay for monitoring the cyclones for giving advices to the affected countries ঠিক আছে so সেই হিচাপে there are 6 RSMCs so 6টা RSMC আছে ইয়াতে আপোনালোকৰ 6টা নাম লিখা আছে সাউথ ওয়েস্ট প্যাসিফিক ওশেন সাউথ ওয়েস্ট ইণ্ডিয়ান ওশেন আৰু বাকি 4টাৰ নাম আপোনালোকে চাই ল'ব পাৰে নহলে এটা স্ক্ৰিনশ্বট লৈ ল'ব পাৰে now এই পার্টিকুলার RSMCs কেটা কোড আছে এক্স্যাক্টলি ওয়াল ম্যাপত যদি আমি চাও ইয়াতে যিখিনি ৰেড কালার ডটস বিলাক আছে আপোনালোকে নিশ্চয় দেখিছে সো এই ডটস খিনি সিহঁতৰ সেন্টাৰস খিনি আছে 6টা সেন্টাৰ আছে RSMCs so total how many RSMCs we have total 6 RSMCs but we also have 5 TCWCs so TCWC কি হয় tropical cyclone warning centers so আমাৰ total 5টা আছে and পাঁচটাৰ ভিতৰত যদি আমি চাও আমাৰ কাৰণে আটাইতকৈ ইম্পৰ্টেন্ট হৈছে এই সেকেন্ড নম্বৰটো which is WMO escape panel on tropical cyclones ঠিক আছে তো ইয়াতে যদি আমি চাও these are the panels যেটা আমাৰ TCWC আছে লোকেশন খিনি আছে আপোনালোকে ইয়াতে চাই লবলৈ পাৰে ইয়াৰ ভিতৰত আটাইতকৈ যেটো আমাৰ ইম্পৰ্টেন্ট হয় ইয়াৰ পৰা কোৱেশ্চনছ আহিব পাৰে এক্সামত so WMO escape panel যেটো হয় it was established in the year 1972 okay আৰু ইহঁতৰ মেইন এক্টিভিটিজ কি আছে মেইন ফাংচন কি আছে টু নেম the cyclones
So cyclones বিলাকৰ বেলেগ নাম আছে যেনেকৈ আপোনালোকে নিশ্চয় চালে আম্পান প্ৰাণী এটসেট্ৰা so এইবিলাকৰ নামকৰণ সিহঁতে কৰে বুলি কোৱা গৈছে okay so সিহঁতে কৰে along with our IMD ঠিক আছে so comprises 13 countries so এই panel to 13টা country আছে Bangladesh India Iran Maldives etc আৰু সিহঁতে ultimately warning systems বিলাকক improve কৰিবলৈ চেষ্টা কৰে আৰু যিখিনি storm names বিলাক আছে storm names বিলাক সিহঁতে দিয়ে now IMD now this is again important ঠিক আছে ক'বাৰ আহিছে সিহঁতৰো কাম কি হৈছে to name the cyclones and issues advisories to the 13 countries in the region ঠিক আছে so সিহঁতে কি কৰিব IMD এ পুৰা ভালকে মনিটৰ কৰি থাকিব সাইক্লোনিক এক্টিভিটি এটা আৰু সিহঁতে যিমান পাৰে সেই 13টা কান্ট্ৰিজক ইনফৰমেশন শেয়াৰ কৰি থাকিব about that particular cyclone সেই সাইক্লোনটো কোনফালে গৈছে তাৰ ডাইৰেকশন কি হয় ষ্ট্ৰেংথ কি হয় সেইখিনি বস্তু ইনফৰ্ম কৰি থাকিব IMD কেতিয়া এস্টাবলিশ হৈছিল 1875 under the Ministry of Earth Sciences হেডকোয়ার্টার আছে নিউ দিল্লীত বৰ্তমান হেডকোয়ার্টার নিউ দিল্লীত আছে আকৌ চেঞ্জ হৈ যাবলৈ পাৰে কাৰণ আগতে বহুত বাৰ চেঞ্জ হৈছে লাইক এবাৰ সিমলাত আছিল পুনেতো আছিল ঠিক আছে সো সেই হিচাপে বৰ্তমান কিন্তু আমি যদি চাও নিউ দিল্লীত ইয়াৰ হেডকোয়ার্টার আছে ঠিক আছে so apart from naming the cyclones giving advices and all they also functions like সিহঁতে অবজার্ভ কৰি থাকে মেট্ৰিঅলজিক্যাল যিখিনি সিহঁতৰ অবজাৰভেশনছ বিলাক আছে লগতে সিহঁতে ফৰকাষ্ট ইত্যাদি ঠিক আছে লগতে warnings ইস্যু কৰি থাকে আৰু statistics ইত্যাদি যিখিনি আছে সিহঁতে regarding the cyclonic activities সেইখিনি সিহঁতে মনিটৰ কৰে ৰেগুলেট কৰে now IMD যদি আমি চাও সিহঁতে all over India সিহঁতে কিছুমান sub divisions বা sub centers বনাই থৈছে so these are the sub centers ইয়াতে right side আপোনালোকে দেখিবলৈ পাইছে ইয়াতে we have total number of 36 sub divisions ইয়াৰে ভিতৰত মানুহ বিলাকে এক নম্বৰটো বিচাৰিয়ে নাপাব চাগে why because এক নম্বৰটো আছে আমাৰ ইয়াত আন্দামান এণ্ড নিকোবৰ ঠিক আছে তো তাতে আমাৰ যিখিনি সাইক্লোনিক এক্টিভিটিজ বিলাক হয় তাতে সিহঁতে সেইখিনি মনিটৰ কৰে পাৰ্টিকুলাৰলি আৰু তাৰ মানুহ বিলাকক এটা অ্যাৱাৰনেস বা এলাৰ্ট দি কৰিব কাৰণে চেষ্টা কৰে tropical cyclones now we will be talking about the formation ঠিক আছে so technical যিখিনি পাৰ্ট আছে সেইখিনি আমি চাম যিমান পাৰো নন টেকনিক্যাল কৰিব কাৰণে চেষ্টা কৰিম আপোনালোকে নিশ্চয় এতিয়ালৈকে গম পালে ডেট কি হয় এটো এটা পাৰ্টিকুলাৰলি ওয়েদাৰ ফেনোমেনা হয় ৰাইট সো ইয়াতে আপোনাৰ বতাহ বলে বহুত জোৰে বতাহ বলে আৰু লগতে থান্ডাৰষ্টৰ্ম ইত্যাদি আহিবলৈ পাৰে ৰেইনফলটো হ'বই হ'ব নিশ্চয় ভাবে ৰাইট আৰু বতাহৰ স্পীড কেটা বহুত বেছি থাকে সো এই ট্ৰপিক্যাল সাইক্লোনছৰ ফৰ্মেশন কেনেকৈ হয় সেইখিনি আজি আমি ডিসকাস কৰিম ইয়াতে মই মাজতে আপোনালোকক ক'ব বিচাৰো about our crash course সো আপোনালোকে যদি অলপমান কনসেপচুৱেল বস্তু শিকিবলৈ বিচাৰে সো দ্যাট আপোনালোকে ফ্যাক্টুৱেল বস্তু মনত নাৰাখিলেও কনসেপ্ট যদি ক্লিয়াৰ থাকে তেতিয়া আপোনালোকে কাৰেক্ট আনসাৰটো ডেফিনেটলি আপোনালোকে সিলেক্ট কৰিবলৈ পাৰিব সো নিশ্চয় প্ৰিলিমছ আহি আছে সো মই আশা কৰো আপোনালোকৰ নিজৰ প্ৰিপাৰেচনটো গিয়াৰ আপ কৰক আৰু আপোনালোকে যদি আমাৰ লগত যোগাযোগ কৰিবলৈ বিচাৰে তেতিয়া হলে ইউ নো হাউ টু ৰিচ আস চল সো ফৰ্মেশন হ'ব কাৰণে কিবা এটা বস্তু বনাবৰ কাৰণে কি লাগে যোগাৰ বিলাক লাগে ৰাইট এনেকৈ আমি মাংস বনাবৰ কাৰণে আলু পিয়াজ ইত্যাদি লাগে সেই হিচাপে যদি আমি চাও সাইক্লোনছ এটা ফৰ্ম হ'বৰ কাৰণে এটা লাৰ্জ সি সাৰফেস লাগে ডাঙৰ পানীৰ বডি এটা লাগে ওয়াটাৰ বডি এটা লাগে এই ওয়াটাৰ বডিটো কেলে লাগে বিকজ অফ ময়েশ্চাৰ ৰাইট সেই পানীটো যেতিয়া নেকি গৰম হোৱাৰ পিছত সেই পানীটোৰ পৰা এভাপোৰেচন হ'ব আৰু এভাপোৰেচন হোৱাৰ পিছত যিখিনি ময়েশ্চাৰ হ'ব সেই ময়েশ্চাৰটোৱে কি হয় that particular moisture is actually the energy source বা আমি এনেকা ধৰিব পাৰো that এইটো হৈ গল fuel ওকে তেল হয় ঠিক আছে যেনেকা পেট্ৰল ডিজেল থাকে আমাৰ গাড়ী বাইকত তেনেকৈ তেল হয় কিন্তু সাইক্লোনছৰ ক্ষেত্ৰত moisture is the তেল next যদি আমি ফ্যাক্টৰ চাও তেতিয়া হলে Coriolis force is very very important Coriolis force ৰো এটা important role আছে in the formation of a tropical cyclone ঠিক আছে না ট্ৰপিক্যাল সাইক্লোনৰ কথা জানিব হলে Coriolis forceৰ কথা আপোনালোকে নিশ্চয় জানিব লাগিব Coriolis force কি হয় that আমাৰ আৰ্থটো rotate কৰি থাকে আমাৰ আৰ্থটো কি কৰি থাকে ঘূৰি থাকে ৰাইট সেই ঘূৰি থকাৰ কাৰণে কি হয় এটা ফোর্স এটা জেনারেট হয় এটা ইনভিজিবল ফোর্স এটা জেনারেট হয় আৰু সেই পার্টিকুলার ফোর্সটোৱে কি কৰে বতাহ বিলাকৰ ডাইৰেকশন চেঞ্জ কৰি দিয়ে ঠিক আছে বতাহ বিলাকৰ ডাইৰেকশন চেঞ্জ কৰি দিয়ে নাও এটা পার্টিকুলার বতাহ এটা সাপোজ ওকে ইয়াৰ পৰা জেনারেট হৈছে আৰু হি গৈ আছে টুৱাৰ্ডছ দা নৰ্থ পোল ঠিক আছে এই বতাহটো ধুনিয়াকে ইফালে যাব খুজিব এৰ পৰা বি লৈকে বাট যেটো Coriolis force আছে Coriolis forceৰ কাৰণে কি হয় আমাৰ আৰ্থটো কি কৰে আমি জানো that west to east আৰ্থটো rotate কৰি থাকে ৰাইট সো এই পার্টিকুলার rotation টো হৈ থকাৰ কাৰণে কি হৈছে that
any kind of wind যিটো point A ৰ পৰা point B যাবলৈ বিচাৰিছে সেই wind টো কি হ'ব it will be deflected towards its right okay যদিহে সেই wind টো northern hemisphere ত আছে ইকুৱেটৰৰ ওপৰৰ ফালে আছে তেতিয়া সেই wind টো কি হ'ব right side deflect হৈ যাব right side deflect হৈ যাব এইটো এটা golden rule হয় ঠিক আছে এই ৰুলটো সদায় মনত ৰাখিব আপোনালোকে now এই কাৰ right side কাৰ left side হেতু এটা প্ৰশ্ন এটা উঠে নহয় জানো now আপোনাৰ আৰু মোৰ left side right side নহয় but এই particular যেটো wind আছে সেই wind টোৰ left side আৰু right side now এই wind টো যদি আমি চাও point A ৰ পৰা point B লৈকে গৈছে right so ইয়াৰ যদি আমি right side চাও তেতিয়াহলে right will be this side right so সেই হিচাপে সেই wind টো right side deflect হৈ যাব ঠিক আছে then again এটা wind যদি ওপৰৰ পৰা তললৈ আহি আছে মানে পোলছৰ পৰা আমাৰ ইকুৱেটৰৰ ফালে আহি আছে so A to B again ধৰিলো আমি so এতিয়া যদি আমি চাও ইউ কোনটো এই wind টো কোনটো হেমিস্ফিয়াৰত আছে it is in the northern hemisphere so ইউ কি হ'ব right side deflect হৈ যাব as per our golden rule now A to B যাবলৈ খুজিছে বতাহটো কিন্তু ইউ deflect হৈ যাব towards its right so ultimately বতাহটো ইটো সাইডে গুচি যাব similarly in the southern hemisphere যদি আমি চাও ইয়াতে বস্তুটো অলপমান উল্টা হৈ যায় southern hemisphere any kind of wind কি হৈ যায় left side হে deflect okay so left side deflect হৈ যায় so ইয়াতে যদি আমি চাও wind এটা ইয়াৰ পৰা ইয়াৰলৈকে যদি যাব বিচাৰিছে left side deflect হৈ গল ইয়াৰ পৰা ইয়াৰলৈকে যদি towards the poles যাব খুজিছে ই again left side deflect হৈ গল ঠিক আছে this is our Coriolis force যোনটো নেকি winds বিলাকৰ বা weather phenomena বিলাকৰ ডাইৰেকশনত সিহঁতে হাল সলনি আনি দিবলৈ পাৰে ঠিক আছে so this is our Coriolis force আৰু Coriolis force ৰ important role এটা আছে কিহত Coriolis force ৰ very important role এটা আছে towards the formation of tropical cyclones now আৰু এটা বিৰাট important factor হৈছে for the formation is a weak low pressure area so আপোনালোকে অথনি চাইছিলে the eye right চকুটো যেটো আছিল আমাৰ tropical cyclones সেই চকুটো আমাৰ কি হয় এটা weak low pressure area এটা হয় now low pressure area বুলি ক'লে কি হয় any kind of area ইয়াতে আপোনালোকে left and right দুটা পিকচাৰ দেখা পাইছে any kind of area যত নেকি বহুত বেছি গৰম হৈ আছে okay সদায় মনত ৰাখিব low pressure area কি থাকে temperature is a bit high okay temperature থাকিব high temperature so গৰম থাকিব ঠিক আছে গৰম হোৱাৰ কাৰণে কি হ'ব এই particular low pressure area টো গৰম হোৱাৰ কাৰণে ইয়াতে যিখিনি water bodies আছে সেই water bodies বিলাক কি হ'ব ওপৰৰ ফালে যোৱা আৰম্ভ কৰিব I mean to say evaporation হ'ব evaporation হোৱাৰ পিছত moisture বিলাক ওপৰৰ ফালে যোৱা আৰম্ভ কৰিব সদায় এটা কথা মনত ৰাখিব golden rule বুলি ধৰিলো that any kind of thing যদি আমি গৰম কৰিলে কি হৈ যায় expand হৈ যায় ফুলি যায় আৰু ফুলি পেলাই লাহে লাহে ওপৰলৈ যাব চেষ্টা কৰিব ৰাইজ হৈ যাব চেষ্টা কৰিব ঠিক আছে আৰু একো বস্তু কিবা এটা বস্তু যদি আমি কেৱল ঠাণ্ডা কৰি পেলাও তেতিয়া কন্ট্ৰাক্ট হৈ যাব টান হৈ যাব ওকে আৰু ভাৰী হৈ যাব বুলি ধৰক আৰু হিহঁতে তলৰ ফালে আহিবলৈ চেষ্টা কৰিব সো গৰম বস্তুবিলাক ওপৰৰ ফালে যাব চেষ্টা কৰে ঠাণ্ডা বস্তুবিলাক তললৈ আহিবলৈ চেষ্টা কৰে ঠিক আছে না লো প্ৰেছাৰ এৰিয়াত কি হয় যেহেতু গৰম জায়গা হয় ইয়াতে বস্তুবিলাক সব ওপৰৰ ফালে যাবলৈ চেষ্টা কৰিব সো নাও উই আৰ টকিং অবাউট উইন্ডস বতাহবিলাকো কি কৰিব ওপৰৰ ফালে যাবলৈ চেষ্টা কৰিব আৰু বতাহবিলাক যেতিয়া নেকি ওপৰৰ ফালে যাওতে কি কৰিব বতাহবিলাকে লগতে যথেষ্টখিনি ময়েশ্চাৰ বতাহবিলাকে ওপৰত লৈ যাব আৰু সেই ময়েশ্চাৰ বিলাকে ওপৰত যেতিয়া গুচি যাব ওপৰতো ঠাণ্ডা আছে ৰাইট ওপৰলৈ যোৱাৰ পাছত হিহঁতে সেই ময়েশ্চাৰখিনি কনডেনসেচন হৈ যাব কনডেনসেচন হোৱাৰ পিছত কি হৈ যাব the formation of clouds so সেই হিচাপে ডাৱৰ বোলা বস্তুটো সৃষ্টি হয় ঠিক আছে আমাৰ তলত থকা পানীবিলাক ওপৰলৈকে গ'ল ওপৰলৈ গৈ পেলাই ঠাণ্ডা হৈছে ঠাণ্ডা হোৱাৰ পিছত সেই সৰু সৰু ময়েশ্চাৰ মলিকুলছ বিলাক ওকে সিহঁতে কি কৰিব ইজনে সিজনৰ লগত মিলি যাব এটা পেক ফৰ্ম কৰি পেলাই হেতুকে আমি কি বুলি কওঁ ক্লাউডছ বুলি আমি কওঁ আৰু সেই ক্লাউডছখিনি যেতিয়া নেকি বহুত বেছি ভাৰী হৈ যাব তাৰ পিছত তলত পৰি আহিব যেটোক আমি প্ৰেচিপিটেশন বুলি কওঁ ঠিক আছে সো ইয়াতে তিনটা প্ৰসেস আছে আমাৰ ফাৰ্স্ট প্ৰসেস ইজ what evaporation second process is what condensation and the third process is what precipitation now precipitation মানে অকল বৰষুণ নহয় precipitation বুলি ক'লে বৰষুণো হ'ব আৰু লগতে snowfall হ'ব পাৰে so any kind of falling হৈ আছে হেতুক আমি precipitation বুলি আমি কওঁ so আশা কৰিছো আপোনালোকে গম পালে লো প্ৰেছাৰ এৰিয়া কি হয় now এই তিনটা বস্তু বিৰাতে ইম্পৰ্টেন্ট ট্ৰপিক্যাল সাইক্লোন এটা ফৰ্ম হ'বৰ কাৰণে ঠিক আছে now tropical cyclone এটা যেতিয়া নেকি ফৰ্ম হয় তাতে মাজৰ যেটো জায়গা আছে হেতুক আমি আই বুলি কওঁ যেটো এটা লো প্ৰেছাৰ এৰিয়া হয় ইনিশিয়ালি আৰু সেই আই বোলা বস্তুটো সেকেন্ড ষ্টেজত ওকে ট্ৰপিক্যাল সাইক্লোন ফৰ্ম হোৱাৰ তিনটা ষ্টেজ থাকে আৰু সেকেন্ড ষ্টেজত আই বোলা বস্তুটো ধুনিয়াকে ডিস্টিংক্ট হৈ উঠি আহে now
এই ইয়াৰ যদি আমি চাওঁ আইৰ কথাটো যদি আমি চাওঁ তেতিয়া হলে 150 কিলোমিটাৰ টু 250 কিলোমিটাৰ লৈকে হ'ব পাৰে ওকে গতিকে আইটো বিৰাট ডাঙৰ ডায়ামিটাৰ দেখাবলৈ পাৰে আৰু আইটোৰ সাইডে সাইডে কি থাকে আই ওয়াল থাকে ওকে লেটস গো ব্যাক টু দ্যাট পিকচাৰ ওকে সো ইয়াতে আপোনালোকে এটা দেখা পাইছে ইয়াতে আই ওয়াল কোনখিনি জায়গা এইখিনি জায়গা আই ওয়াল ইজ দ্য মোস্ট ভয়ানক জায়গা ঠিক আছে ডেষ্ট্ৰাকটিভ জায়গা ইয়াতে বাৰিষাও বহুত বেছি থাকে আৰু উইণ্ডৰ স্পীডো বহুত বেছি থাকে ঠিক আছে সো মাজৰ যিখিনি জায়গা আছে এই আইৰ জায়গাখিনিত কিন্তু আপোনালোকৰ একদম কাম ঠাণ্ডা হৈ থাকিব ওকে ঠাণ্ডা হৈ থাকিব মানে টেম্পাৰেচাৰ ওয়াইজ কোৱা নাই মই এগেইন মই কি কৈছো অলপ খালী হৈ থাকিব ঠিক আছে খালী হৈ থাকিব নম্ৰভাৱে এইখিনি জায়গাত আপুনি থাকিবলৈ পাৰে পঢ়া শুনাও কৰিব পাৰিব পাৰিলে আই ওয়ালৰ ভিতৰত কিন্তু আপুনি পঢ়া শুনাও কৰিব পাৰিব চকুৰ ভিতৰত কিন্তু আই ওয়ালত নোৱাৰিব আই ওয়ালত বহুত বেছি ডিস্টাৰ্ব পাব আপোনালোকে ভালকে প্ৰিপাৰেচন কৰিবলৈ নোৱাৰিব এনিৱে সো সেই হিচাপে যদি আমি চাওঁ আই ওয়াল এটা থাকিব আই এটা থাকিব আৰু আই ওয়াল এণ্ড আই সেইকেইটা বহুত বেছি একেলগে থাকে যদিও সিহঁতৰ মাজত বহুত বেছি ডিফাৰেন্সেছ বা কন্ট্ৰাষ্ট আছে নাও ট্ৰপিকেল সাইক্লোনত যেতিয়া নেকি কনডেনসেচন হ'ব আৰু ক্লাউড ফৰ্মেশন হ'ব তেতিয়া বেসিক্যালি চাব গ'লে আমি কিউমুলাস ক্লাউডস দেখা পাওঁ আৰু কিউমুনোলিম্বাস ক্লাউডস দেখা পাওঁ ওকে সো কিউমুলোনিম্বাস হওক বা সামটাইমস আমি সাইরাস ক্লাউডসও দেখা পাওঁ সামটাইমস আমি সাইরাস ক্লাউডসও দেখা পাওঁ তো এইবিলাক কেনে ধৰণৰ ক্লাউডস হয় আপোনালোকৰ নিশ্চয় এটা ধৰণৰ আইডিয়া আছে চাগে So cirrus clouds are this type of clouds. যিখিনি clouds আছে অলপমান feathery kind of clouds হয় বা অলপমান চুলি নিচিনা ধৰিব পাৰে okay then cumulus clouds বুলি ক'লে these are cumulus clouds য'ত নেকি অলপমান cotton type আমি cotton balls ৰ লগতো আমি এটা compare কৰো বা sometimes আমি cumulus clouds ক আমি heap okay এটা গোট খাই গৈছে আমাৰ ডাৱৰ বিলাক সেই হিচাপেও আমি কওঁ nimbus word টো আমি ইউজ কৰো particularly when it's a rain bearing cloud যিটো বৰষুণ দিয়া cloud হয় যিটো ক্লাউডছৰ পৰা বৰষুণ হোৱাৰ সম্ভাৱনা বেছি হেকেটাক আমি নিম্বাস ক্লাউডছ বুলি আমি কওঁ তেনেকৈ যদি আমি চাওঁ ডিফাৰেন্ট টাইপস অফ ক্লাউডছ বিলাক আছে কম্বাইন কৰি আমি পাওঁ সাইৰোকিউমুলাস স্ট্ৰেটাস বুলি ক'লে গম পাইছে নিশ্চয় লেয়াৰ কাইন্ড অফ ৰাইট স্ট্ৰেটাস বুলি ক'লে আমি কি বুজো লেয়াৰ সো সেই হিচাপে স্ট্ৰেটাস সাইৰাস বুলি ক'লে আপোনালোকে ধৰি লওক ফেডাৰি দেন নিম্বাস বুলি ক'লে ৰেইন মনত ৰাখিব ওকে কিউমুলাস বুলি ক'লে কটনটো মনত ৰাখিব ঠিক আছে এটা আৰু এটা ওয়ার্ড আছে পিছে এল্টো বুলি ক'লে মিডল মনত মিডল মানে আমি অল্টিটিউডৰ কথা কৈছো যিবিলাক ক্লাউডছ বিলাক বহুত ওপৰতো নহয় বহুত তলতো নহয় ওকে ইন বিটুইন আছে হেতক আমি ডেসক্ৰাইব কৰোতে এল্টো ওয়ার্ডটো আমি ইউজ কৰো সো দিস আর ডিফারেন্ট টাইপস অফ ক্লাউডছ আৰু বহুতো ডিফারেন্ট টাইপস অফ ক্লাউডছ বিলাক আছে আপোনালোকৰ ইন্টাৰেষ্ট যদি আছে কমেন্ট বক্সত ক'ব আই উইল মেক another ভিডিও আউট অফ ইট ওকে সো yes cumulus and cumulonimbus clouds বিলাকো আমি দেখা পাওঁ ঠিক আছে now cyclones বিলাকৰ intensity বাঢ়ি গৈ থাকিব কেতিয়া বাঢ়ি গৈ থাকিব যদি হিহঁতৰ fuel okay যেটো আমাৰ sea moisture যিখিনি আছে moisture supply টো যদি constant থাকে তেতিয়া কি হ'ব আমাৰ cyclone টো লাহে ডাঙৰ হৈ গৈ থাকিব ঠিক আছে but the thing is that যদি moisture supply আমি cut off কৰি দিও শেষ কৰি দিও তাৰ মানে আমাৰ হে cyclone টো যদি আমাৰ সাগৰৰ পৰা মাটিৰ ফালে গুচি আহে তেতিয়াটো moisture supply টো cut off হৈ যাব আৰু তেতিয়া কি হৈ যাব cyclone এটা লাহে diminish হৈ যায় শেষ হৈ যায় alright চল moving on tropical cyclone or stages কেটা যদি আমি চাওঁ first stage it is the early stage যদি আমি চাওঁ তেতিয়ালে water vapor and heat transfer from warm ocean to the air from vertical cumulus clouds okay আৰু আমাৰ কি কৈছে first stage we are basically talking about the evaporation stage so evaporation হৈছে বিৰাতে আৰু সেই হিচাপে ওপৰত গৈ পেলাই আমাৰ কিছুমান cloud formation বিলাক হৈ আছে alright second stage যদি আমি চাওঁ mature stage কি হৈছে আমাৰ চকুটো formation হৈ গৈছে পুৰাপুৰি clearly distinctly which is a low pressure center and third stage যদি আমি চাওঁ এতিয়ালৈকে আমাৰ কি হৈছে বিৰাট বেছি আমাৰ tropical cyclone টো ধুনিয়াকে ফৰ্ম হৈ গৈছে যথেষ্ট ড্যামেজ ডিস্ট্ৰাকশন যিখিনি কৰিব লগা আছিল সেইখিনি সাগে কৰিলে আৰু এতিয়া হে ফাইনাল ষ্টেজত কি হৈছে আমাৰ cyclone টো লাহে কি কৰিব আমাৰ weekend হোৱা আৰম্ভ কৰিব so cyclone weekends due to decrease in the warm moist air source so ইয়াৰ moisture supply লাহে কমি আহিব আৰু স্পীডো কমি আহিব okay so সেই হিচাপে লাহে cyclone টো diminish হৈ যাব okay now ইয়াতে আমি দেখা পাইছো stage number 1 ত কি হৈছে cyclone এটা ফৰ্ম হোৱা জাস্ট আৰম্ভ হৈছে ইয়াতে আমাৰ clouds বিলাক ফৰ্ম হোৱা আৰম্ভ কৰিছে ঠিক আছে second number stage যদি আমি চাওঁ চকু এটা বনাৰ চেষ্টা এটা চলিছে second stage আৰু এটা পিকচাৰ ইয়াতে দেখুৱা গৈছে চকুটো একেবাৰে ডিস্টিংক্টলি ক্লিয়াৰ হৈ গৈছে okay
ডায়ামিটাৰ ৱাইজ চাব গ'লে বহুত বেছি হ'ব পাৰে দেন ডাইৰেকশ্যন ৱাইজ চাব গ'লে আমি নিশ্চয় জানো ঠিক আছে ক্লক ৱাইজ ডাইৰেকশ্যন কেতিয়া হ'ব এন্টি ক্লক ৱাইজ ডাইৰেকশ্যন কেতিয়া হ'ব ওকে সো এন্টি ক্লক ৱাইজ হয় ইন দা নৰ্দাৰ্ণ হেমিস্ফিয়াৰ ক্লক ৱাইজ হয় ইন দা সাউদাৰ্ণ হেমিস্ফিয়াৰ এই পিকচাৰটোৰ পৰা চাবলৈ বুজিবলৈ বহুতখিনি কথা আছে চাওঁ আহক এবাৰ ভালকে Now, এই পিকচাৰটোত আপোনালোকে গম পালে মাজৰ এইখিনি জায়গাক আমি আই বুলি কওঁ না আই বোলা জায়গাটোত যদি চাব গ'লে কি হয় বতাহবিলাক ওপৰলৈ যাব লাগে ৰাইট সো ইয়েস বতাহবিলাক ধুনীয়াকৈ ওপৰলৈ যায় ওপৰলৈ যোৱাৰ পিছত আইদাৰ সিহঁতে বতাহবিলাক ডিসপাৰ্স হৈ যাব আইদাৰ ৰাইট সাইডে লেফট সাইডে বা ফাটি যাব ওপৰত ঠিক আছে কিন্তু এনেকুৱা হ'ব ডেট বতাহবিলাক ওপৰলৈ যোৱাৰ পাছত কি হ'ব ডেট সেই বতাহখিনি কি হ'ব ওপৰলৈ যোৱাৰ পিছত ঠাণ্ডা হৈ যাব যেহেতু ওপৰত টেম্পাৰেচাৰ অলপমান কম পাব গতিকে বতাহখিনি ঠাণ্ডা হৈ যাব আর বতাহ বোলা বস্তু বা এনি কাইন্ড অফ বস্তু যেতিয়া নেকি ঠাণ্ডা হৈ যোৱাৰ পিছত কি হৈ যায় ইট কামস ডাউন ওকে ভাৰী হৈ যাব বুলি ধৰি লওক আৰু ইট সিংস ডাউন ওকে সো সিং কৰা আৰম্ভ কৰিব সো সেই হিচাপে এটা সময়ৰ পিছত কি হ'ব সেই চকুটোৰ মাজত কি হ'ব আমাৰ বতাহবিলাক সাবসাইড কৰিবলৈ আৰম্ভ কৰিব ঠিক আছে কিন্তু এই বতাহখিনি যেতিয়া নেকি তললৈ অহা আৰম্ভ কৰিব আহোতে কি কৰিব সেই গোটেই যিটো আমাৰ ট্ৰপিক্যাল সাইক্লোন আছে ওকে একেবাৰে গোটেই এই পিকচাৰটো ঠিক আছে এই গোটেই পিকচাৰটো যদি আমি চাওঁ তেতিয়া নেকি ওপৰৰ ফালৰ পৰা আমি যদি এটা প্ৰেছাৰ দি থাকো কন্টিনিউয়াসলি কি হ'ব এই গোটেই ট্ৰপিক্যাল সাইক্লোনটো কি হ'ব চেপেটা হৈ যাব চেষ্টা কৰিব চেপেটা হৈ যোৱা মানে কি হ'ব তে এই গোটেই যিটো আমাৰ ফেনমেনাটো আছে লাহে লাহে চেপেটা হৈ যাব মানে বহল হৈ যাব ৰাইট গোটেই বহল হৈ গৈ থাকিব এটা বস্তু যদি ওপৰৰ পৰা আমি চেপি দিওঁ তেতিয়া কি হ'ব বস্তুটো বহল হৈ যায় সেই হিচাপে ট্ৰপিক্যাল সাইক্লোনটো কি হ'ব বহল হৈ গৈ থাকিব তাৰ ডায়ামিটাৰটো ইনক্ৰিজ হৈ গৈ থাকিব মেসিভ হৈ গৈ থাকিব আমাৰ ট্ৰপিক্যাল সাইক্লোন ঠিক আছে এপাৰ্ট ফ্ৰম দ্যাট সেই হিচাপে আমাৰ ট্ৰপিক্যাল সাইক্লোন ডাঙৰ হৈ গৈ থাকে আৰু যেতিয়া ল্যান্ডফল হৈ যায় ল্যান্ডফল হোৱাৰ পিছত লাহেকে ডিমিনিশ হোৱা আৰম্ভ হৈ যায় নাও এই যেটো আমাৰ আই আছে আইৰ কাষত আমাৰ আইবল আছে আইবলত আটাইতছে বেছি বাৰিষা হ'বগে নো ডাউট আৰু সাইডে সাইডে আৰু যদি আমি লেফট সাইড আৰু ৰাইট সাইড গৈ থাকো ফ্ৰম দা সেন্টাৰ আৱে যদি আমি গৈ থাকো কিছুমান এইবিলাক আমাৰ ৰেইন বেণ্ডছ বিলাক আছে ওকে সেইবিলাক ৰেইন বেণ্ডছ বিলাক আছে ইয়াতো আমাৰ বাৰিষা যথেষ্ট হয় বাট সদায় মন ৰাখিব আইবালৰ সেইখিনি জায়গাত আটাইতছে বেছি বাৰিষা হ'ব সাইডৰ জায়গাবিলাকত কম্পাৰেটিভলি অলপমান কম হ'ব ঠিক আছে তেনেকৈ আৰু এটা কথা মনত ৰাখিব ডেট আমাৰ মাজৰ ফালে লো প্ৰেছাৰ এৰিয়া আছে যেহেতু ইয়াতে টেম্পাৰেচাৰ হাই থাকিব যেনেকৈ আমি লেফট সাইডে ৰাইট সাইডে আৱে ফ্ৰম দা সেন্টাৰ গৈ থাকো তেতিয়া আমাৰ টেম্পাৰেচাৰটো কি হ'ব কমি আহিব সো মাজত টেম্পাৰেচাৰ বেছি সাইডে সাইডে টেম্পাৰেচাৰ কম মাজত বাৰিষাও বেছি মাজত নহয় বাট আইৱালৰ এইখিনি জায়গাত বাৰিষাও বেছি বাট সাইডে সাইডে বাৰিষা কম ঠিক আছে সো আশা কৰিছো আপোনালোকে মনত ৰাখিব এই পিকচাৰ এটা দেখি পাইছে এই পিকচাৰটো ধুনীয়াকৈ ইয়াতে মেনশন কৰা আছে ভাৰ্টিকেলি ধুনীয়াকৈ দিয়া আছে ইয়াতে আপোনালোকে হাইটটো চাব পাৰে ঠিক আছে ট্ৰপিক্যাল সাইক্লোনৰ হাইট কিমান হ'ব পাৰে আপ টু 15 কিলোমিটাৰ হাইটলৈকে যাব পাৰে আৰু আমি যদি চাওঁ উইথটো কিমান আছে তেতিয়া হলে approximately 1000 কিলোমিটাৰ লৈকে উইথ হ'বলে পাৰে ঠিক আছে আৰু ওপৰৰ পৰা যিমান বেছি সাবসাইড কৰিব ঠাণ্ডা বতাহবিলাক সিমান বেছি চেপেটা কৰি গৈ থাকিব আৰু সিমান বেছি ট্ৰপিক্যাল সাইক্লোনটো বহল হৈ গৈ থাকিব আৰু এইখিনি জায়গাত আমাৰ ক্লাউডছ বিলাক কেনে ধৰণৰ ক্লাউডছ হ'ব কিউমুলোনিম্বাছ ক্লাউডছ ওকে বা কিউমুলাছ ক্লাউডছ হ'ব আৰু সাইডে সাইডে বা এইখিনি জায়গাত আমি কি দেখিছো সাইৰাছ ক্লাউডছ আমি অলপ দেখা পাম ওকে সো সাইৰাছ হওক কিউমুলোনিম্বাছ হওক বা কিউমুলাছ হওক গোটেইখিনি ক্লাউডছ আমি ইয়াতে দেখা পাম আৰু ইয়াতে আমি এটা কথা আমি মনত ৰাখিব লাগিব about the energy source কি হয় moisture so if you are talking about tropical cyclone the energy source is a moisture and moisture content is very important for the formation of a tropical cyclone ঠিক আছে alright so আশা কৰিছো আপোনালোকে টেকনিক্যাল বস্তুখিনি অলপ বুজি পালে যদি বুজি পোৱা নাই তেতিয়া হলে কমেন্টত ক'ব মই আৰু এটা ভিডিও পাইলে লৈ আনিম শৰ্ট ভিডিও এটা লৈ আনিম যত নেকি আপোনাৰ যেটো পাৰ্টিকুলাৰ কোৱেশ্চন আছে হেতুক মই আনসাৰ কৰিবলৈ চেষ্টা কৰিম consequences না ট্ৰপিক্যাল সাইক্লোন আহিলে কি হয় তাৰ consequences যদি আমি চাওঁ আজি তাৰিখত আমাৰ ইন্ডিয়াত এনেকৈ হৈ গৈছে যে এনি কাইন্ড অফ দুৰ্যোগ এটা আহক কিয় তাৰ পৰা মিম হে বনি উঠে ৰাইট ফৰ এক্সাম্পল আমাৰ কেইদিনমান আগত মে নহলে মেত মুম্বাইত ষ্টৰ্ম এটা হৈছিলে তাৰ পৰা কি হ'ল মিম বনি গ'ল ৰাইট সো মিম বনি গ'ল সেই হিচাপে consequences বা আমি যদি পৰিণতি চাওঁ তেতিয়া হলে নানা ধৰণৰ consequences বিলাক হ'বলে পাৰে ফৰ এক্সাম্পল যদি আমি চাওঁ তেতিয়া হলে for human settlements বিলাকৰ disruption হ'ব পাৰে agriculture field বিলাক বেয়া হৈ যাব পাৰে water supply বিলাক contaminate হৈ যাব পাৰে okay then again food shortages হ'ব পাৰে infrastructure ইত্যাদি ভাঙি যাব পাৰে transportationত connectivity issues আহিব পাৰে ঠিক আছে সো তেনে ধৰণৰ নানা ধৰণৰ questions বিলাক আহে এইবিলাক questions বিলাকৰ আনসাৰ আপোনালোকে মেইনছত কিন্তু লিখিব লাগিব যে সাজু হৈ যাব
Now cyclone management measures, কেই হিচাপে আমি management কৰিব পাৰো cyclonic এটা destruction এটা mitigation measures বিলাক আমাৰ কেনে ধৰণৰ থাকে হেতু যদি আমি চাওঁ there are basically two types এটা হৈ গল structural আৰু এটা হৈ গল non structural structural বুলি ক'লে এটা structure right structure এটা আছে so structure কিছুমান বনাব লাগিব in the structural measures structures like what sea walls বনালো আমি levees বনালো তেনেকা আমি মথাউৰি ইত্যাদি বনাও okay সেই হিচাপে okay structure of dams বিলাক বনালো reservoirs বিলাক বনালো apart from that ভালকে building shelters বিলাক বনালো যত নেকি victims বিলাক থাকিব পাৰে buildings বিলাক strengthen কৰিলো আৰু ভালকে strong বনালো buildings বিলাক সেইবিলাক হৈ গল আমাৰ structural যত নেকি structures বিলাক ইউজ কৰা হৈছে non structural যদি আমি চাওঁ তেতিয়াহলে awareness program and all okay planning and all infrastructure policy insurance ইত্যাদি okay education and all সেইবিলাক বস্তু আহি যাব আমাৰ in the non structural measures ঠিক আছে তাৰে উপৰি যদি আমি চাওঁ কমিউনিটিজ বিলাকৰ বিৰাট ইম্পৰ্টেন্ট ৰোল এটা আছে যিখিনি আমাৰ ভিকটিমছ আছে যিখিনি ভিকটিম হোৱা জাগাখিনি এফেক্টেড এৰিয়া খিনি আৰু তাৰ সাইডৰ বা সেইখিনি জাগাৰ কমিউনিটিজ বিলাকৰ বিৰাট ইম্পৰ্টেন্ট ৰোল এটা আছে কাৰণ দে আৰ দা ফাৰ্ষ্ট পাৰ্সন যোনে নেকি সেইহঁতে তাতে থাকিব পাৰে যোনে নেকি ফাৰ্ষ্ট পাৰ্সন হয় যোনে নেকি ভিকটিমো হ'ব পাৰে বা ফাৰ্ষ্ট পাৰ্সন হয় যোনে নেকি হেল্প কৰিবলৈ উঠি আহিবলৈ পাৰে okay so he is a role of communities is again very important. This is again important from your mains point of view, guys. Okay. So you have to points like implementing the coastal belt planning. So coastal management and all he communities help protecting the food supplies, planting trees, building wind and water resistant structures, etc. So yes, communities cooperation is very important. Orders government apart from that tropical cyclones in India যদি আমি চাওঁ so আমি জানো that Bay of Bengal হোক বা Arabian Sea হোক বা Indian Ocean হোক সেইখিনি জায়গাত আমাৰ tropical cyclones বিলাক generate হৈ থাকে আৰু আমাৰ যিখিনি coastal states আছে we know that Odisha হৈ গল Andhra Pradesh হৈ গল Tamil Nadu হৈ গল এইবিলাকত cyclones affect কৰি থাকে আৰু আজি তাৰিখলৈকে যদি আমি চাওঁ বহুতো cyclones বিলাক আহিছে like Amphan, Sitrangi, Fani, Asani, Yas, Nisarga, Asna very recently আহি গৈছে Gujarat area right বহুতখিনি destruction কৰি গৈছে আৰু ইয়াৰ যদি এভাৰেজ ভেলোচিটি চাওঁ ট্ৰপিকেল সাইক্লোনছ ইন ইণ্ডিয়া অন এভাৰেজ 180 কিলোমিটাৰ বুলিও আপোনালোকে ধৰিব পাৰে আপোনালোকে এটা ভয় নকৰিব that water 120 কিলোমিটাৰ পাৰ আৱাৰ আছে ইয়াতে 180 কিলোমিটাৰ পাৰ আছে ৰাইট এনিথিং ইউ ৰাইট ওৱান আপোনালোকে তাৰ মাজতো এটা লিখি দিব পাৰে আপোনালোকে 120 নহয় 180 নহয় আপোনালোকে 150 লিখি দিব পাৰে ইটস আপ টু ইউ টোটালি ওকে so on an average ইমানটো হয় কিন্তু আপোনালোকৰ মেইন যিখিনি মনত ৰাখিব লাগে সেইটো হৈছে আইএমডি দিয়া ক্যাটাগৰিজ খিনি যিখিনি আমি চাইছিলো সুপাৰ সাইক্লোন বুলি আমি কেতিয়া কওঁ ওকে সুপাৰ সাইক্লোন কেতিয়া কওঁ এক্সট্ৰিম সাইক্লোন আমি কেতিয়া কওঁ ডিপ ডিপ্ৰেছন কেতিয়া কওঁ সেইখিনি ইম্পৰ্টেন্ট হয় নাও ট্ৰপিকেল সাইক্লোনছ ইণ্ডিয়াত আমি কেতিয়া দেখি পাওঁ বেসিক্যালি ডিউৰিং দ্য টাইম অফ অক্টোবৰ এণ্ড নৱেম্বৰ সো এইখিনি সময় বৰ্তমানৰ সময়ত আপোনালোকে বেছিকৈ দেখা পাব ইয়াৰ উপৰি যদি আমি চাওঁ ইয়াতে কিছুমান নেমছ দিয়া আছে অফ ডিফাৰেন্ট সাইক্লোনছ নিসৰ্গা গতি নিভাৰ বুৰেবি টকতে নল ওকে সো এইবিলাক যিখিনি আছে এইবিলাক ডিফাৰেন্ট নেমছ হয় সাইক্লোনছ বিলাকৰ এটা ফৰ এক্সাম্পল আমাৰ আহি গ'ল এটা আসনা এটা নেক্সট যিটো সাইক্লোন আহিব লগা আছে দ্যাট উইল বি নেমড দানা দেন এগেইন নেক্সট যিটো আছে সেইটো দ্যাট উইল বি নেমড বেংগল তাৰপিছত শক্তি মন্থা এই নেমছ বিলাক কোনে সাজেষ্ট কৰিছে তাৰ এগেইনষ্টত যিখিনি নাম আছে কান্ট্ৰিজ বিলাকৰ সিহঁতে সাজেষ্ট কৰিছে ফৰ এক্সাম্পল ইণ্ডিয়া সাজেষ্ট কৰাখিনি কি হয় গতি তেজ ওকে তেনেকা ডিফাৰেন্ট নেমছ বিলাক আছে আমাৰ 13টা কান্ট্ৰিজে দি থৈছে এটা ৱেবসাইট আছে এইখিনি ৱেবসাইটত গৈ পেলাই আপোনালোকে চেক আউট কৰিব পাৰে that different cyclones বিলাকৰ নাম কি কি হ'ব পাৰে আপকামিং খিনিৰ নাম কি কি হ'ব পাৰে now India's cyclone response so আমাৰ মানুহবিলাকে তো মিম ইত্যাদি বনাই সেই হিচাপে ইহঁতে ৰেসপন্ড কৰি বাট গভৰ্নমেন্টৰ ইনিচিয়েটিভস বহুতখিনি আছে সিহঁতে ফৰ এক্সাম্পল আৰ্লি ৱাৰ্নিং সিস্টেমছ বিলাক দিয়ে ওকে আমাৰ তাত যেনেকৈ মেছেজেছ ইত্যাদি আহি যায় কমিউনিটি এংগেজমেন্ট কৰিবৰ কাৰণে সিহঁতে এনকাৰেজ কৰে প্ৰমোট কৰে ঠিক আছে সেই হিচাপে বহুতখিনি আমাৰ ways বিলাক আছে like for example we also use advanced technologies like Doppler weather radars and satellite imagery okay সেইবিলাক আমি ইউজ কৰো আমি সাইক্লোন সেন্টাৰ বিলাকো আমি বিল্ড কৰো ইভাকুৱেশ্যন সেন্টাৰছ বিলাক বিল্ড কৰো কমিউনিটি বিল্ডিংছ বিলাক বনাও and not only that আমি যিমান পাৰো আমি বাহিৰৰ দেশৰ পৰা বা বেলেগ ষ্টেটৰ পৰা যথেষ্টখিনি শিক্ষা ল'বলৈ আমি চেষ্টা কৰো অসমৰ কথা চাব গ'লে আমি ডাইৰেক্টলি কোষ্টেল এৰিয়াটো আমি নহয় বাট আমি এটা সাইক্লোনৰ যিখিনি আফটাৰ ইফেক্টছ বিলাক থাকে বা আফটাৰ মেথৰ যিখিনি কনসিকুৱেন্সেছ থাকে সেইখিনি আমাৰ অসমো ভিক্টিমাইজ হয় গতিকে আমি অসমত থাকিও সাইক্লোনছৰ কথা জনাটো ইম্পৰ্টেন্ট হয় ৰাইট সাইক্লোনছ আহে বে অফ বেংগলতে তথাপিও আমাৰ ইয়াতেতো বতৰ চেঞ্জ হৈ যায় গতিকে আমি অসমত থাকিও আমি এইখিনি কথা জানিব লাগে
Government initiative jodi ami sao ekini again apnar prelims aru mains duta karone important. So there are some initiative like NCRMP. Okay, then again amar integrated coastal zone management ase. CRG to apnaloke nischay shunise coastal regulation zone. This is very very important for your exam. Jodi apnaloke chua nai najane ki bostu hoy tetia hole aji চাই লো Apda Prahari app. This is also important app. UP government has launch korisile. Subject is another portal. Then our mobile app is Samudra. So ekhini amar birat important government initiative hoy which have been helping us a lot. And apart from that, jodi ami sao kisuman color code bilako ase. IMD kotha ami nischay hikilu. Eta color code kisuman hiyote assign kore. Color code alerts hoy. Hetu kotha jodi apnaloke bhalkore janibole bisare tetia hole eta fulke short eta ase ma banai thua. So he tate apnaloke short to চাই লব পাৰে he short to চাইলেও apnaloke গম পাব যে কোনটো color কি mean কৰে না হেতু apnaloke exam ত লিখিবলে পাৰে it would be very very important. Let's go with the questions then. So tropical cyclones kotha jotheshto khini porilu jekhini porilu hekhini ami utilize kori play question to answer koribo paru noru hetu sao. The first thing is that a tropical cyclone can develop on seas as well as on land. So land or parai to amar tropical cyclone generate hobo nwaribo kele karon amak lage moisture large sea surface lage, right? So no, land or para amar tropical cyclone generate no. But yes, eta cyclone ase which is known as the extra tropical cyclones bilak বা temperate cyclone বুলি কও আমি sometimes সিহতে কিন্তু land হোক বা sea হোক দুটাতে generate হৈ যাবলে পাৰে. Okay, now a particular যেটো sentence আছে tropical cyclone can develop on seas as well as on land. So এই statement to কি হৈ যাব wrong. Okay, ये वाला हो गया wrong. Second statement to যদি আমি চাও tropical cyclones have much more intense rainfall than that হ'ব লাগে than temperate cyclones. So tropical cyclones ot borokhon beshi boli koise, temperate ot kom boli koise, but this statement is again wrong. Okay, temperate cyclone or logot jodi ami compare koru tate bahut beshi borokhon aru bahut beshi destruction o kora hoy. ঠিক আছে, so he hisabe duta statement and wrong. So which of the above statement is are correct? So one only, two only, both one and two, the answer would be this one, neither one nor two. At our statement right now. Next jodi ami saw the first statement, the eye wall is the most dangerous and the destructive part of a tropical cyclone. So yes, eye wall kotha moi apnalok bahut bar kolu. Eye wall jodi bohi pela apnaloke pohibole bisare kitao pohibole hoikom nohobo kintu eye paribo. Okay, eye olopan thanda hoy thake. Temperature at the eye of a tropical cyclone is lower than the other regions of the storm. Eye ami ki dekhisilu that low pressure area hoy gotike eta temperature high thakibo gotike eta low hobo nware. So this statement is what wrong. First statement is right, second statement is wrong. Third statement is ki in the eye of the cyclone the air is often calm and free of clouds. Okay, 3 number to jodi ami sao yes, yeah, 8 statement to amar right hoy. Cyclone to eye to ki hoy amar calm hoy thake, thanda hoy thake, not temperature wise again, and free of clouds. So yate jodi ami sao 1 and 3 is correct. So here see the 1 and 3, this particular option is the right answer. এনেকৈ যদি আপোনালোকে আৰু কোৱেশ্চনছ বিলাক আপোনালোকে যদি সলভ কৰিবলৈ বিচাৰে আমাৰ eKuhipath website-ত যাব এনেকুৱা এটা thumbnail এটা আছে তাতে ক্লিক কৰিব and it is completely free guys. Okay, so সদায় এটা 10টা কে আপোনালোকে mock test পাব. So 10টা কে MCQs আপোনালোকে সলভ কৰি যাওক, প্ৰেক্টিস কৰি যাওক, from GS হোক, CSAT হোক, okay, current affairs হোক, Assam specific হোক, সব ধৰণৰ কোৱেশ্চনছ বিলাক আছে. So every day আপোনালোকে যদি 10টা কে MCQ কৰি গৈ থাকে I am pretty much sure that prelims লকে আপোনালোকে 1000 plus আপোনালোকে ক্ৰস কৰি দিবলে পাৰে. So সেই হিচাপে best of luck আৰু ভালকে mock test খিনি দিওক আৰু লগতে আপোনালোকে যদি ভাবে এটা আপোনালোকে যথেষ্টখিনি ফাউন্ডেশন বনি গল, আপোনালোকৰ বেসিক্স খিনি ক্লিয়াৰ হৈ গল আৰু now you only need to test yourself, right? So তেনেকা যদি আপোনালোকে ভাবে তেতিয়া হলে আমাৰ Pursuit 365 আছে. So ইয়াতে price to apply point কৰিব, this is the overall price, but apart from that এনেকা subject wise আমি categories আপোনালোকে বনাই থোৱা আছে আমাৰ, আপোনালোকে চাই ল'ব পাৰে, আমাৰ website-ত গৈ চেক কৰিব পাৰে বা আপোনালোকে আমাক directly call কৰিব লাগে, call কৰিবলৈ পাৰে, you know how to reach us, right? So that's it for today guys. So let's meet again in our next video. So আৰু এটা আপোনালোকে comment section-ত ক'ব পাৰে next আপোনালোকে কোনটো টপিকৰ ওপৰত এনেকা conceptual বা ভাল এটা ক্লাছ লাগে, আৰু যদি ক্লাছটো ভাল লাগিলে তেতিয়াহলে লাইক কৰিব and share কৰিব. So let's meet again in our next class. Till then, take care and study smart. Thank you.